तो असाध्य प्रतीक हो रहा है। উপস্থিত আচার্য আচার্যসকল আৰু আমাৰ যি দুই চাৰিজন ছাত্ৰ ছাত্ৰী উপস্থিত আছে মৰমৰ আমাৰ এই ছাত্ৰ ছাত্ৰী কেইজন আজি 76 সংখ্যক স্বাধীনতা দিৱস প্ৰতি বছৰে আমি স্বাধীনতা দিৱস নিকেতনত অতি উলহ মালহেৰে বিভিন্ন বাৰে ৰহণীয়া কাৰ্যসূচীৰে আমি পালন কৰি আহিছোঁ এই বছৰ देशर परिस्थितिर प्रति लक्ष्य राखि सरकारे जि नीति निर्देशना आगबढ़ाइछे ताक अनुकरण करिए आमि सामाजिक जितु दूरत्व पालन करि तेने अनुष्टुपियाके आमि दहजनो इयात उपस्थित नाय आमि एकेजने आजि स्वाधीनता दिवस उद्यापन करिछु पवित्र स्वाधीनता दिवसर ए पताकार तलत আমি সকলকে স্বাধীনতা দিবসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকল যিসকল আজি ইয়াত উপস্থিত থাকিব পৰা নাই তেওঁলোকে যেন ঘৰতে স্বাধীনতা দিবস উদযাপন কৰে আমাৰ এটা শপত বাক্য আমাক পাঠ কৰিবলৈ দিছে এই শপত বাক্যটো ছাত্ৰ ছাত্ৰীসকলে যাতে ঘৰতে পাঠ কৰে মোবাইলত ইতিমধ্যে সকলোকে দিয়া হৈছে তেওঁলোকে ঘৰতে পাঠ কৰি এই স্বাধীনতা দিবসৰ তাৎপর্য উপলব্ধি করব লগতে এজন ভারতীয় নাগরিক হিসাবে আমার যে করণীয় এই করণীয়খিনি তেওঁলোকে যাতে করে যায় আর ভবিষ্যতলেও দেশের এজন সু নাগরিক হিসাবে দেশের বাবে রাষ্ট্রের বাবে আমার যে করবলগিয়া তাক যেন তেওঁলোকে সুকলমে পালন করে এই মই আশা করছো আমি যদিও এনেধৰণে পালন কৰিবলগীয়া হৈছে তথাপি আমি এখন সৰু কাৰ্যসূচী আমাৰ মাজত ৰাখিছোঁ এই কাৰ্যসূচীত আছে আমাৰ ছাত্ৰ-ছাত্ৰীৰ দ্বাৰা গীত মাত যিটো অনলাইন যোগেদিয়ে হৈছে আৰু ইয়াত আমি আমাৰ আচাৰ্যসকল আৰু ছাত্ৰ-ছাত্ৰী কেইজনমান লগ লাগি আমি এই পতাকা উত্তোলন কৰি আমাৰ এই কাৰ্যসূচী পালন কৰিছোঁ আৰু
সকলকে মই আজি স্বাধীনতা দিবসৰ শুভেচ্ছা জ্ঞাপন কৰি মোৰ সমূহ বক্তব্য ইমানতে সামৰণি মাৰিছো। ধন্যবাদ। প্ৰধান আচাৰ্যলৈ ধন্যবাদ জ্ঞাপন কৰিছো। এতিয়া শপত বাক্য পাঠ কৰাব আচাৰ্য শ্ৰীযুত সন্তোষ দাসে। মই শপত বাক্য পাঠ কৰিবলৈ গৈছো। ভাৰতবৰ্ষ মোৰ দেশ। মই এনে এজন সাংস্কৃতিক ঐতিহ্যৰে সমৃদ্ধ দেশত জন্মগ্ৰহণ কৰি গৌৰৱান্বিত। স্বাধীনতা দিৱসৰ এই পবিত্ৰ মুহূৰ্তত দেশৰ প্ৰতি মোৰ ভালপোৱা পিতৃ মাতৃ শিক্ষক শিক্ষয়িত্ৰী আৰু বয়োজ্যেষ্ঠসকলৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰাৰ বাবে মই অংগীকাৰবদ্ধ। এই জটিল সন্ধিক্ষণক অধ্যয়নৰ বাবে সম্ভৱপৰ সকলোখিনি কৰিবলৈ মই প্ৰতিজ্ঞাবদ্ধ। শিক্ষাৰ্থী হিচাপে ৰাজ্যৰ ৰাষ্ট্ৰৰ কল্যাণৰ হকে কাম কৰিবলৈ আমি সকলোৱে জীৱন উচৰ্গা কৰিম আৰু মোৰ বিদ্যালয়খনলৈ সন্মান কঢ়িয়াই আনিম। প্ৰকৃতিৰ প্ৰতি মোৰ দায়বদ্ধতা সম্পৰ্কে মই অৱগত। এই প্ৰকৃতিৰ জৈৱিক উপাদানসমূহক ৰক্ষা কৰিবলৈ সম্ভৱপৰ সকলো প্ৰয়াস কৰিম। যিসকল স্বাস্থ্যকৰ্মীয়ে মোৰ পৰিয়াল তথা মানৱতা ৰক্ষাৰ স্বাৰ্থত নিৰলস আৰু নিৰ্ভীকভাৱে সেৱা আগবঢ়াইছে তেখেতসকললৈ মই আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিলো। মোৰ পৰিয়ালৰ প্ৰত্যেক সদস্যই কভিড-19 প্ৰতিহত কৰিবলৈ স্বাস্থ্য বিভাগে জাৰি কৰা সকলো নীতি নিৰ্দেশনা সুচাৰুৰূপে পালন কৰিম আৰু এখন সুস্থ সমাজ গঢ়ি তুলিবলৈ অৰিহণা আগবঢ়াম। জয় হিন্দ, জয় আই অসম। অঁ তুমি এই ফলাফল ল'লে মানে